গাইজ, মোৰ নাম গৌতম চৌধুৰী আৰু এইখন মোৰ চেনেলৰ পেজখন গৌতম ব্লগ। আৰু যিবোৰ এই চেনেলটোত প্ৰথমবাৰ আহিছে সিহঁতৰ বাবে সিহঁতে এই ছাবস্ক্ৰাইবাৰ ক্লিক কৰি আমি বেলেগ এনেও দবাই দিব পাৰে। যিহেতু আপুনি দেখিছে গোটেই ভাৰততে লকডাউন চলি আছে, সেই লকডাউন সময়খিনিত বহুতে কিবা কিবি কৰি আছে, কিছুমানে পঢ়ি আছে, কিছুমানে এনেই ঘৰৰ কাম কৰি আছে। গতিকে মই আজি এই চেনেলটোৰ জৰিয়তে এটা ধুনীয়া অসমীয়া কবিতা এটা আপোনালৈ আগবঢ়াইছোঁ, যিবোৰ অসমীয়া পঢ়ি ভাল পায়, লিখি ভাল পায়, তেওঁলোকৰ বাবে কবিতাটো শুনক আৰু চাওক। আৰু যদি ভাল লাগিছে প্লিজ আপুনি কমেণ্টত মোক জনাওক। তুমি অনলাইন থাকিলে ভাল লাগে মোৰ, ভাল লাগে তুমি লাইক কৰিলে, তুমি কমেন্ট দিলে। তোমাক বাৰু দেখিছোঁ নে কাহানিবা, নিবিচৰা এক ভংগী মাত, তোমাক বিচৰা প্ৰতিটো ষ্টেটাছত প্ৰফাইল পিকখন জানো তোমাৰ। তোমাৰ বৰ্ণময় মায়া, তোমাৰ অনুভৱৰ একান্ত কায়া, এই যে তোমাৰ ইমোশ্যন, এই যে তোমাৰ নামৰ নটিফিকেশ্যন, এই সকলোবোৰে মোক দিয়ে অলপ আশা, অলপ প্ৰেৰণা, অলপ শুভকামনা। তুমি অনলাইন থাকিলে ভাল লাগে মোৰ, লাইনত থাকিও অফলাইন নোহোৱা তুমি, তুমি বিচাৰি নোফুৰা ষ্টেটাছ, প্ৰেষ্টিজ অথবা মুখৰ আঁৰৰ মোহ। তুমি ঘূৰিব জানা চেয়াৰ, এইবোৰো যাতনা, যাতনাৰ সমাপ্ত ছবি, শুভকামনাৰ ভাতৃ দুখ। তুমি অনলাইন থাকিলে ভাল লাগে মোৰ, তুমি ফেক, তুমি ৰিয়েল, তুমি মেল, তুমি ফিমেল, নে তুমি তুমি হ'ব পাৰা হাৰ্টৰ অথবা শব্দৰ খেল। মাথো জানো তুমি, মাথো তুমি, তুমি অনলাইন থাকিলে ভাল লাগে মোৰ, তোমাক নকৰোঁ কাহানিও আনফ্ৰেম, তুমি বুজিবলৈ চেষ্টা কৰিছা মোক। মোৰ সৰ্বস্ব সুখ দুখ সমূহ, মাথো এটা কথাই জানো, তুমি মানুহৰ মাজৰ, মানুহ যেন মানুহ, তুমি অনলাইন থাকিলে ভাল লাগে মোৰ।